নলবাৰীত এখন ব্যতিক্ৰমী বিয়া পুখুৰীৰ মাজত আয়োজন এই বিয়াখন চহৰৰ কোনো ডাঙৰ বিবাহ ভৱনত বহু খৰচ কৰি বিবাহ কৰাৰ পৰিৱৰ্তে সম্পূৰ্ণ প্ৰাকৃতিক পৰিৱেশৰ মাজত আয়োজন কৰা হ'ল এখন বিশেষ বিয়া এই বিশেষ বিয়াখন আয়োজন কৰা হয় নলবাৰী কেন্দুকুছি স্থিত খুগা বিলত কেন্দুকুছিৰ উদীয়মান যুৱক তপন দত্ত বৰুৱা কৃষিভূমি মীন উদ্যানৰ বিশাল পুখুৰীৰ মাজত আয়োজিত হয় এই বিশেষ বিয়াখন কলিকতাৰ যুৱক আত্ৰিক মণ্ডলৰ সৈতে বিবাহ পাশত আবদ্ধ হয় নলবাৰী উচ্চ শিক্ষিতা কন্যা ডক্টৰ দ্ৰবিতা কলিতা नहीं ऐसा किया है हम नलबाड़ी में भी कभी रहे नहीं और कलकत्ता में ज़्यादा दिन रहे नहीं ज़्यादा से ज़्यादा दिल्ली में रहे तो पिछले कुछ साल पहले एक कॉन्सेप्ट देखे थे भैया का यहाँ का कि एक माउंटेन बहुत फेमस हुआ था ये वायरल हुआ था तो ओटा देखे मन हलो एरक एक नेचारल जगह विये एक भलो अन्य कन्सेप्टर थे यहाँ बसि नेचारे सामने पुको मे पुको आपर एखे विये बस भलो कन्सेप्ट बुझल तरज ये आसा हम बिजनेस करते दिल्ली आपका नाम मेरा आत्रेय मंडल आत्रेय मंडल आपका जो लड़की शादी करने जा रहे हैं वो क्या करते हैं वो पीएचडी कर रही है पीएचडी हो चुका है डॉक्टर द्रविता डॉक्टर द्रविता दत्त आप इधर से अभी उधर दिल्ली में दिल्ली नहीं नहीं शादी करने के लिए जाएंगे हाँ कलकत्ता में भी ऐसा ही शादी होता है हाँ कलकत्ता में मेरा घर है शादी ऐसा ऐसा शादी होता है पूरा बंगाल में ऐसे ही होता है मैंने नदी के बीच में हाँ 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 ऐसे होता है अगर ये थोड़ा अलग है नदी के बीच में तो नहीं आजकल थोड़ा घर में ही होता है तो घरे हर कारण जिनिसटा देखा गेलो जो अन्य स्टेटे एसे आर एकटु डेस्टिनेशन वेडिंग टाइप हलो जिनिसटा भालो ए कन्सेप्टटा खूब भालो एटा आगे पाइनी एखाने देखलाम लोकेशन कैसा लगा लोकेशन एखानकार खूब भालो आर एखाने नाकि कार्टेसी जारा नाकि देखछेन तारा खूब हेल्प करेछेन आमादेर खूब भालो लेगेछे प्रथम थेकेई प्रथमे ओई माउंटेन कन्सेप्टटा देखे भालो लेगेछिलो तारपर एखाने एसे आरो भालो लागलो मतलब भीड़ भाड़ से बहुत हाँ पीसफुल पीसफुल वे एटा करा गेलो खूब भालो लागे भाविले हातबाउली माति खगा बिलर ए प्राकृतिक सौंदर्य माति आसलते आज आकर्षण जी ये जलराशि मजद जी मानने विवाह हम एट नतुन धारणा कि आकृष्ट होते मानने धरल कंक्रीटर मजद थी अलग विरक्त बहुत विलासी धरल विवाह हम क्या तार विपरीते प्रकृतर मजल जैसे प्रकृति जैसे हातबाउली माति से तो अमार भल लगे कलकत्ता বিচাৰিছে দিয়া সুবিধা বিয়াৰ যিখিনি মাংগলিক অনুষ্ঠান পুখুৰীৰ মাজত আমাৰ উপঙা ঘৰটোৰ ওপৰত মানে কৰিব বিচাৰিছে সেইটো তো সেইটো আমাৰ খুবেই ভাল লাগিছে আৰু তেওঁ তাৰপৰা আহিছে তেওঁক আমি বহুত মানে এইখিনি ফেচিলিটি দিব পৰা আমি চেষ্টা কৰিছোঁ মানে প্ৰভাইড কৰিব বিচাৰিছোঁ যিখিনি মানে তেওঁ কৰক এইখিনি আৰু এইটো এটা আশাৰ বতৰা কৈছে যে মানে যিটো গ্ৰাম্য পৰ্যটনৰ কথা যিটো আছে আমি যদি গ্ৰাম্য টুৰিজিমৰ কথা যদি ভাবোঁ এইটো এটা আশাৰ বতৰাটো মানে যিখিনিয়ে ভাবে যে বোলে আমি ইয়াতে আহিম থাকিম বা তেওঁলোকৰ মাংগলিক অনুষ্ঠান বিয়া বুলি নহয় যিখিনি আছে জন্মদিন উৎসৱ এইবিলাক যিবিলাক কৰিব বিচাৰে তো এইখিনিৰ কাৰণে এটা আশাৰ বতৰা লৈ পেলাই আহিছে সময়ত এটা সময়ত এই খগা বিল বুলি ক'লে ইয়াত মানুহৰ সমাগম নাছিল আৰু আজি এই খগা বিলৰ মাছ মানে মাছ মজিয়াত পুখুৰীৰ ভিতৰত মানে নাৱৰ এখনৰ ওপৰত এখন ব্যতিক্ৰমী বিয়া সঁচাকৈ ভাল লাগিছে কাৰণ এই খগা বিলৰ প্ৰতি মানুহৰ যিটো ধাৰণা আছিল 2000 চনত যে গণকবৰ আখ্যা দিছিল আৰু আজি ইয়াত তপন দত্ত বৰুৱাৰ নেতৃত্বত এখন কৃষি ফাৰ্ম মানে মৎস্য পালন এখন ফাৰ্ম ইয়াত গঢ়ি উঠিছে আৰু আজি এই ফাৰ্মত সুদূৰ কলকাতাৰ পৰা দৰা আহি ইয়াত তেওঁৰ যেখনটি মানে বৈদিক কৰ্ম ইয়াত সমাপন কৰি ইয়াৰ পৰা দৰা সাজি নলবাৰীলৈ যাব আৰু সঁচাকৈ ভাল লাগিছে কাৰণ মোৰ গাঁও কেন্দুকুছি আৰু আজি এই কেন্দুকুছিৰ মাজমজিয়াত মাজমজিয়াত এই খগা বিলৰ মাজত যি ব্যতিক্ৰমী বিয়া এই ব্যতিক্ৰমী বিয়াই এক বিশেষ মাত্ৰা বহন কৰিব আৰু মই ভাবোঁ যে কংক্ৰিটৰ মাজত থাকি বিভিন্ন মানে ধৰক বিবাহ ভৱন বা অত্যাধুনিক লজ থকাৰ পিছতো যে এক প্ৰাকৃতিক মনোমোহা পৰিৱেশৰ মাজত এই বিয়া সম্পন্ন কৰিবলৈ আহিছে কলকাতাৰ পৰা দৰা আহি ইয়াত উপস্থিত হৈছে যোৱাকালি আৰু আজি ইয়াত এতিয়া বৰ্তমান এই নাৱৰ পুখুৰীৰ ভিতৰত নাৱত বৈদিক কৰ্মখিনি চলি আছে গতিকে সঁচাকৈ এনে এখন বিয়া আমি দেখিবলৈ পাইছিলোঁ কাৰণ আমি দেখা নাছিলোঁ এনেকুৱা ধৰণৰ বিবাহ গতিকে এই বিবাহৰ জৰিয়তে
সঁচাকে এই অঞ্চলবাসীকো এটা আনন্দৰ বতৰা দিব। নলবাৰীৰ পৰা শংকৰ দাস ৰিপৰ্ট, নাৰদ লাইভ।